প্ৰত্যেকেই দেশৰ সজাগ ভোটাৰ। ভোটদান সকলোৰে মৌলিক অধিকাৰ। কৰ্মক্ষেত্ৰতেই ভোটদানৰ সুবিধা নিৰ্বাচন আয়োগৰ। কৰ্মসূত্ৰে নিৰ্দিষ্ট ভোটকেন্দ্ৰৰ পৰা নিলগত থকা প্ৰতিজন ভোটাৰৰ ভোট সুনিশ্চিত কৰাৰ স্বাৰ্থত দেশৰ নিৰ্বাচনী ব্যৱস্থাত সংযোজন ঘটিব ৰিমোট ইলেক্ট্ৰনিক ভোটিং মেচিন চমুকৈ RVMৰ। অত্যাধুনিক RVMৰ সংযোজনৰ বাবে দেশৰ নিৰ্বাচন আয়োগে গ্ৰহণ কৰা পদক্ষেপক আদৰণি জনাইছে ৰাজ্যৰ শাসক বিৰোধী উভয় পক্ষই। ৰিমোট ইলেকট্ৰনিক ভোটিং মেচিন যিটো ইলেকশ্যন কমিশ্যনে ইন্ট্ৰডিউচ কৰিবলৈ আগবাঢ়িছে, এইটো মোষ্ট ৱেলকাম ষ্টেপ। RVM যিটো ৰিমোট EVM কৰাৰ কথা যিটো ঘোষণা কৰিছে, এই প্ৰক্ৰিয়াটো ভাৰত চৰকাৰৰ নিৰ্বাচনী আয়োগে যথেষ্ট এটা ফলপ্ৰসূ পদক্ষেপ লৈছে। সকলো নীতি নিয়মৰে এই RVM ছিষ্টেমটো কৰিছে, আমি উষ্ম আদৰণি জনাইছোঁ। 2019ৰ সাধাৰণ নিৰ্বাচনৰ ভোটদানৰ হাৰ 67.4% সীমাবদ্ধ থকাৰ কাৰণ বিশ্লেষণৰ অন্তত প্ৰায় 30 কোটি ভোটাৰে ভোটদানৰ পৰা বিৰত থকাটো নিশ্চিত হৈছিল দেশৰ নিৰ্বাচন আয়োগ। নিৰ্দিষ্ট ভোটকেন্দ্ৰৰ পৰা নিলগত থকাৰ বাবেই ভোটদানৰ পৰা বিৰত আছিল এইসকল ভোটাৰ। প্ৰত্যাশিতভাৱে যদি RVMৰ ব্যৱস্থা মুকলি হয়, তেন্তে ভৱিষ্যতে বৃদ্ধি পাব ভোটদানৰ হাৰ। মই ভাবোঁ ইয়াৰ জৰিয়তে ভোটিং পাৰ্চেণ্টেজটো বাঢ়িব আৰু মানুহৰ কষ্টও কমিব। বেলেগ বেলেগ জেগাত বেলেগ বেলেগ ষ্টেটত কাম কৰে, গতিকে তেখেতসকলে ঘূৰি আহিবলৈ প্ৰয়োজন নাই। য'ত আছে কাম কৰা কৰ্মস্থলীৰ পৰাই তেখেতসকলে ভোট দিব পাৰিব আৰু ভাৰতীয় গণতন্ত্ৰ অধিক শক্তিশালী হ'ব। RVM যিটো ৰিমোট EVM কৰাৰ কথা যিটো ঘোষণা কৰিছে, এই প্ৰক্ৰিয়াটো ভাৰত চৰকাৰৰ নিৰ্বাচনী আয়োগে যথেষ্ট এটা ফলপ্ৰসূ পদক্ষেপ লৈছে। যে আজি মানুহ ভোট দিবৰ কাৰণে বেংগালোৰৰ পৰা, দিল্লীৰ পৰা, গুৱাহাটী মানে বিভিন্ন ঠাইৰ পৰা ঘৰত আহিব লাগে, এতিয়া নতুনকৈ তাৰ পৰাই তেখেতে ভোট দিব পাৰিব। কিন্তু যিমান সহজে কৈছে তিমান সহজ কথা নহয়। লগতে RVM ব্যৱস্থাই হ্ৰাস কৰিব ভোটাৰসকলৰ যাতায়াতৰ ব্যয়। আৰ্থিক যিটো প্ৰয়োজন তেখেতসকলৰ ট্ৰান্সপৰ্টেশ্যন কাৰণে, সেইটো এটা সকাহ পাব। পলিং পাৰ্চেণ্টেজ বঢ়াৰ লগতে সকলোকে ভাৰতীয় সাংসদীয় প্ৰণালীত ইলেকশ্যন, সেই ইলেকশ্যনত অংশগ্ৰহণ কৰিব পাৰিব, নিজৰ নিজৰ প্ৰতিনিধি তেখেতসকলে ছিলেক্ট কৰিব পাৰিব। মোৰ বোধেৰে এইটো যদি কৰিব পাৰে, এই যে ট্ৰান্সপৰ্টেশ্যন যিটো খৰচ, ভোটৰ যিটো সংখ্যা দিনে দিনে আহি আহি ক'ৰবাত 40-50লৈকে আহি পাইছে, এই ভোটৰ সংখ্যাটো বঢ়াবৰ কাৰণে এই ৰিমোট যিটো EVM হ'ব, এই EVMটো যথেষ্টখিনি কাম কৰিব বুলি মই অনুভৱ কৰোঁ। কিন্তু এইখিনি বাস্তৱ ক্ষেত্ৰত কিমানখিনি সম্ভৱ হৈ উঠিব, এইটো কিন্তু এটা সন্দেহৰ অৱকাশ আছে। আৰু ইয়াৰ বাবেই RVMৰ পক্ষত শাসক বিৰোধী উভয় পক্ষ। সকলো নীতি নিয়মৰে এই RVM ছিষ্টেমটো কৰিছে, আমি উষ্ম আদৰণি জনাইছোঁ। আৰু মই ভাবোঁ যে এই ব্যৱস্থাটো সকলো দলে মানি ল'ব, কাৰণ ইমান আজিৰ যুগটো হ'ল ইলেক্ট্ৰনিক যুগ, খুব ভাল ব্যৱস্থা আছে। আমি লেটাৰ পাইছোঁ যে আমি মতামত দাখিল কৰিম, আমি খালি আমিও এইটো ফেভাৰতেই ক'ম, কিন্তু বাকী যিখিনি আমাৰ সন্দেহৰ অৱকাশ আছে এইখিনি স্পষ্ট হ'ব লাগিব। প্ৰথম পৰ্যায়ত দেশৰ নিৰ্বাচন আয়োগে পাইলট প্ৰজেক্ট হিচাপে RVM মুকলি কৰাৰ চিন্তা চৰ্চা কৰিছে। এই প্ৰক্ৰিয়া সম্পাদন কৰাৰ পূৰ্বে 16 জানুৱাৰীত দেশৰ ৰাজনৈতিক দলসমূহৰে আলোচনাত মিলিত হ'ব নিৰ্বাচন আয়োগ। লগতে সমগ্ৰ বিষয় সন্দৰ্ভত 31 জানুৱাৰীৰ ভিতৰত লিখিত পৰামৰ্শ দিয়াৰ বাবেও ৰাজনৈতিক দলসমূহক আহ্বান জনাইছে দেশৰ নিৰ্বাচন আয়োগে। নিৰ্বাচন আয়োগৰ এই আহ্বানৰ প্ৰতি সঁহাৰি শাসক বিৰোধী উভয় পক্ষৰ। আমি ভাবোঁ যে পাইলট প্ৰজেক্টটো ভালকৈ হওক, তেতিয়া আমাৰ সকলো ৰাজ্যত এই ভোটিং পেটাৰ্ণটো, এই যে RVM ছিষ্টেম কৰিছে, এই ছিষ্টেমটো সকলো ৰাজ্যতে হ'ব ভাৰতবৰ্ষৰ, খুব ভাল এটা ব্যৱস্থা হ'ব বুলি মই ভাবোঁ। তেখেতসকলে যেতিয়া মাতিব, মই ভাবোঁ যে আমি ৰেজিষ্টাৰ্ড ইগনেষ্ট পলিটিকেল পাম। প্রথম যিকেইটা 16টা দলক মাতিছে তাৰ ভিতৰত আমাৰ নাম নাই। অনলি নেশ্যনেল যিখিনি পলিটিকেল পাৰ্টি, মেজৰ যিখিনি ৰিজনেল পাৰ্টি, সেইখিনিক মাতিছে। পৰৱৰ্তী সময়ত আমি পাম, কাৰণ ইলেকশ্যন কমিশ্যনৰ কিবা সিদ্ধান্ত ল'লে পলিটিকেল পাৰ্টিবিলাক ৰেজিষ্টাৰ্ড ইগনেষ্ট পলিটিকেল মাতে, আমাক মাতে আৰু আমি তাত যাওঁ, আমাৰ ৰিপ্ৰেজেণ্টেশ্যন দিওঁ। ভিডিঅ' জাৰ্নেলিষ্ট নৱজ্যোতি ডেকাৰ সৈতে মুকুট ৰয়ৰ ৰিপৰ্ট, ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।